নমস্কাৰ, মোৰ নাম নবীল ইছলাম, মই দশম শ্ৰেণীৰ ছাত্ৰ। আমি সকলোৱে জানো যে অসমত কৰোণা ভাইৰাছ দ্ৰুতগতিত বৃদ্ধি পাই আছে আৰু পজিটিভৰ সংখ্যাও বাঢ়ি আছে। এনে সময়ত যদি আমাৰ মেট্ৰিক পৰীক্ষা হয় তেতিয়াহ'লে আমাৰো কৰোণা হোৱাৰ চান্স খুব বেছি। আৰু যদি কোনো এটা ষ্টুডেণ্টৰ কৰোণা হৈ মৃত্যু হয় তেতিয়াহ'লে গ'ল, ইয়াৰ লাইফ গ'ল, ই আৰু ঘূৰাই নাপায়। কিন্তু সেই ল'ৰা বা ছোৱালীজনী যদি বাচি থাকিলহেঁতেন তেতিয়াহ'লে ই লাইফত বহুত এক্সাম দিব পাৰিলেহেঁতেন আৰু ইয়াৰ লাইফত বহুত কিছু কৰিব পাৰিলেহেঁতেন। কিন্তু যদি ল'ৰা ছোৱালী জীয়াই থাকিব নোৱাৰে তেতিয়াহ'লে এক্সাম দি কি লাভ? গতিকে মই অসম চৰকাৰক আহ্বান জনাইছোঁ যে আমাৰ মেট্ৰিক পৰীক্ষা কেঞ্চেল কৰিব লাগে। ধন্যবাদ। নমস্কাৰ, মই অভিজ্ঞান। আচলতে বৰ্তমান যি পৰিস্থিতিত আমাৰ পৰীক্ষাসমূহ হোৱাৰ কথা ছেবাই ঘোষণা কৰিছে তাক লৈ বিৰোধিতা কৰিছোঁ। কাৰণ বৰ্তমান সময়ত আমি আচলতে অলপো সাজু নহয় এই পৰীক্ষাটো দিবলৈ। কাৰণ অতদিনৰ পৰা যি ওলাইছে যে পৰীক্ষা হ'ব নহ'ব হ'ব নহ'ব, তেনে পৰিস্থিতিত আমি একেবাৰে আমি পঢ়িবলৈ সাজু নহয়। কাৰণ পঢ়িছোঁ যদিও আমাৰ মনত ৰোৱা নাই, হাঁ পঢ়িছোঁ যদিও আমাৰ মনত ৰোৱা নাই, তাৰ বাবে আমি পাহৰি পাহৰি যাবলগীয়া হৈছে। আৰু তাৰ ওপৰঞ্চিও আমি মানে পঢ়িম নে নপঢ়িম, পঢ়িম নে নপঢ়িম, বা বহুত দিন আছে, তেনেকুৱাবিলাক মানে পাকচক্ৰত সোমাই পৰিছোঁ। এই পাকচক্ৰত সোমাই পৰাৰ কাৰণে আমি একেবাৰে পঢ়াত মন দিব পৰা নাই। তাৰ ওপৰঞ্চিও আৰু যদি এনে পৰিস্থিতিত আজি দেখা গৈছে যে বিভিন্ন বিভিন্ন ৰাজ্যত বা CBSE বোৰ্ডেই হওক, অন্য বোৰ্ডসমূহত পৰীক্ষা ৰখাই দিয়া হৈছে, সেইবাবে আমাৰ আমিও বিচাৰোঁ যে আমাৰ পৰীক্ষাটো অতি সোনকালে মানে এটা ডিচিশ্যন দিয়ক আমাক, যে আমাৰ পৰীক্ষাটো হ'বনে নহয়, যাতে আমি কোনো যে মানসিক ৰোগীৰ কথা যাতে আমি কোনো ভুক্তভোগী হ'বলগীয়া নহয়, তাৰে মোৰ অনুৰোধ। এনেকুৱা এটা ভয়াৱহ পৰিস্থিতি হৈছে যাৰ ফলত CBSE 10th আৰু 12th এক্সাম পষ্টপ'ন কৰি দিছে। মই এজন হৈছোঁ 12th ষ্টুডেণ্ট, চ' আমিও বিচাৰোঁ যে আমাৰো এক্সামটো পষ্টপ'ন হওক। আমাৰো মানে মৃত্যুৰ প্ৰতি ভয় আছে ন, CBSE যিখিনি একে লৈছিলে আমিও একে লৈছিলে ন, এটলিষ্ট আমাৰ এক্সামটো পিছুৱাই দিয়ক, এমাহ বা দুমাহ বা তিনিমাহ পিছুৱাই দিয়ক, আমাৰ এক্সামটো কেনচেল কৰি দিব নালাগে। ছেকেণ্ড ইয়াৰ ফাৰ্ষ্ট এক্সামটো পিছুৱাই দিয়ক এটলিষ্ট। মানে আপোনালোকে কি বিচাৰিছে, আমি সকলো কি আপোনালোকে মৰাটো বিচাৰিছে নেকি আপোনালোকে? আৰু যদি এইটোৱে বিচাৰিছে, মই ডাইৰেক্ট কৈছোঁ মই এক্সাম দিব নাযাওঁ, সেইটো মোৰ ডাইৰেক্ট কথা, আৰু মই এক্সাম নিদিওঁ। সেনেকুৱা হ'লে যদি এক্সাম নিপিছুৱাই মই এক্সাম দিব নাযাওঁ। চ' আপোনালোকে যিকোনো এটা ষ্টেপ লওক সোনকালে, আমাৰ যিটো কনফিউজন হৈছে সেইটো আপোনালোকে দূৰ কৰক। যো আপোনালোকে সোনকালে আমাক আনচাৰ দিয়ক যে এক্সাম পাতিবনে নাপাতে, ডাইৰেক্ট কওক, ওল্টা পল্টা কৰি নাথাকিব। চৰকাৰে কৈছে এছ যিখিনি ছেবা বৰ্ডৰ যিখিনি সেইখিনিয়ে মানে অফিচাৰৰ যিখিনি মানে ব্যক্তিসকল সেইসকলে জানে, আকৌ সেইসকলে কৈছে চৰকাৰেহে জানিব কি মানে কি এইবোৰ কি চলি আছে। মানে আমাক আনচাৰটো দিয়ক, পাৰফেক্টকৈ আনচাৰটো দিয়ক, আমাৰ এই কনফিউজনটো দূৰ কৰক আৰু আমাৰ